নমস্কার বন্ধুসকল, মই লৈডি আৰু আপুনি চাইছে বিওয়ান। আজি আমি এই ভিডিওটো আলোচনা কৰিম যাৰ বডি ৰেক্টেংগেল আৰু ট্ৰেপিজিয়ৰ। তো বডি শেপৰ বিষয়ে যদি আপুনি গম নাপায় তেতিয়াহ'লে মই আইড বটনত ভিডিও লিংক দি দিম, তাত গৈ ক্লিক কৰি আপুনি চাব পাৰে, নহ'লে ডিছক্ৰিপশ্যন লিংক থাকিব, আপুনি তাত গৈ ভিডিঅ'টো চাই ল'ব পাৰে, তেতিয়াহ'লে আপুনি বডি শেপৰ বিষয়ে সকলোখিনি ডিটেইলছ আপুনি জানি ল'ব পাৰিব। তো এনেধৰণৰ যাৰ ৰেক্টেংগেল আৰু ট্ৰেপিজিয়ৰ বডি শ্বেপ হয়, এনেধৰণৰ যাৰ বডি শ্বেপ, সি বহুতেই লাকি মানুহ হয়, কাৰণ এনেধৰণৰ বডি শ্বেপ সকলো আউটফিট, সকলো ধৰণৰ আউটফিট দেখি ললি আহে, সকলো ধৰণৰ আউটফিট মেচিং কৰে। যিকোনো ধৰণৰ ড্ৰেছিং আপুনি লুজ পিন্ধিব বা আপুনি টাইট পিন্ধিব, আপুনি লং পেণ্ট শ্বাৰ্ট যিকোনো ধৰণৰ আউটফিট আপুনি দিব বিচাৰে, এনেধৰণৰ বডি শ্বেপৰ সকলোখিনি, সকলো আউটফিট, সকলো ড্ৰেছ মানে মেচিং হৈ যায়, দেখিবলৈ ধুনীয়া লাগে, কোনো নহয় যে এইটো পিন্ধিব লাগিব। তো এনেধৰণৰ সকলোখিনি আউটফিট ভাল লাগিব। ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।